তো হে গাইজ, ওয়েলকাম ব্যাক টু এ ফ্রেশ নিউ ভিডিও। সো আজির এই ভিডিওটো হৈছে সেই সকল ষ্টুডেণ্টৰ বাবে যিসকলে এইবাৰ এইচএছ এক্সাম দিছে আৰু এইবাৰে নীট এক্সাম দিব, অৰ্থাৎ নীটত অৱতীৰ্ণ হ'ব। তো সেইসকল ষ্টুডেণ্টৰ ক্ষেত্ৰত কি হৈছে, তেওঁলোকৰ বৰ্তমান এটা বিষয়ত কনফিউজ হৈছে যে নীটৰ এইবাৰ প্ৰিপাৰেশ্যন কৰিব নে ড্ৰপ দি নেক্সট বাৰ নীট ভাল কৰি দিব। সো এই ক্ষেত্ৰত মই এটা কথা কওঁ যে চাবা, নীট এক্সাম বৰ্তমান ডেট দি থৈছে 1 আগষ্ট, অ'কে। কিন্তু কথা হ'ল কি, কৰোণাৰ যদি থাৰ্ড ৱেভটো আহে তো মষ্ট প্ৰবেবল চান্স আছে কি ডেট এক্সটেণ্ড হ'ব পাৰে। তো যোৱাবাৰো এনেদৰে এক্সটেণ্ড হৈ হৈ ছেপ্টেম্বৰ পাইছিলগৈ। সো এইবাৰো চান্স এটা আছে যে 1 আগষ্টৰ পৰা এক্সটেণ্ড হৈ ছেপ্টেম্বৰ বা অক্টোবৰমান পাব পাৰে। এইটো 100% গেৰাণ্টি নাই বাৰু, হ'লেও এটা চান্স আছে, 70% বা 60% চান্স আছে নীটৰ ডেট এক্সটেণ্ড হ'ব পাৰে। সো এই ক্ষেত্ৰত কি হয়, তুমি যদি চোৱা এতিয়াও নীটলৈ প্ৰায় 1.5 মাহ সময় আছে, আৰু যদি নীটৰ ডেটটো এক্সটেণ্ড হয় তেতিয়াহ'লেতো সময় আৰু বাঢ়ি যাব। চ' মই ভাবোঁ যে তুমি জব দিম বুলি যদি ভাবিছা সেইটো ঠিকে আছে, কিন্তু এইবাৰো নীটলৈ টাৰ্গেট কৰা উচিত। কাৰণ মোৰ ক্ষেত্ৰতো এনেকুৱা হৈছিল, চ' মোৰ ক্ষেত্ৰততো 3 মে'ত আছিল প্ৰথমতে নীট, তাৰপিছত এক্সটেণ্ড হৈ জুলাই পালে, তাৰপিছত এক্সটেণ্ড হৈ ছেপ্টেম্বৰ পালে। চ' মোৰো প্ৰথমতে এইটো সেই নাছিল যে প্ৰথমবাৰতে নীট ক্লিয়াৰ কৰিব পাৰিম, কিন্তু পিছলৈ যিহেতু ডেটটো এক্সটেণ্ড হৈ থাকিল তেতিয়া মই প্ৰিপাৰেশ্যনটো বঢ়াই গৈ থাকিলোঁ আৰু এনেদৰে মই সফল হৈছোঁ। চ' মই ভাবোঁ যে তুমিও সফল হ'বা। চ' তাৰ বাবে মই এটা ষ্ট্ৰেটেজি ভিডিঅ' টাইপে এইটো আৰু, চ' কেনেকৈ আগবাঢ়িব লাগে তাৰ বিষয়ে অলপ ক'ম। তো চাবা, এতিয়া যিহেতু আমাৰ হাতত এতিয়া 1.5 মাহ সময় আছে, তো তুমি এটা কাম কৰিব পাৰা, তুমি কৰাত চাৰ্চ কৰি আমাৰ যোনটো নীটৰ ৱেটেজ, চেপ্টাৰ ৱাইজ ৱেটেজ, সেই ৱেটেজবিলাক মই ইয়াত কৈ নিদিওঁ বাৰু কোনটো চেপ্টাৰৰ পৰা কিমান ৱেটেজ আছে, কাৰণ তেতিয়া ভিডিঅ'টো বহুত দীঘল হৈ যাব না। চ' তুমি কৰাত চাই ল'বা কোনটো চেপ্টাৰৰ পৰা কিমান ৱেটেজ আছে। ধৰা কিছুমান চেপ্টাৰ আছে যে য'ৰ পৰা কুৱেশ্যন আহিবই, ফৰ এক্সাম্পল বায়'লজিৰ ক্লাছ 12ৰ হিউমান ৰিপ্ৰডাকশ্যন, তাৰ পৰা কুৱেশ্যন আহিবই, মিনিমাম 2টা কুৱেশ্যন আহিবই, বা হিউমান হেল্থৰ পৰা কুৱেশ্যন আহিবই, বা জেনেটিক্সৰ পৰা কুৱেশ্যন আহিবই, এনেকুৱা কিছুমান হাই ৱেটেজ চেপ্টাৰ আছে। চ' সেইখিনি তুমি কৰাত চালে ৱেটেজ পাই যাবা পাৰ্চেণ্টেজ। চ' তুমি সেই চেপ্টাৰসমূহ টুকি ৰাখা, ধুনীয়াকৈ টুকি লোৱা কোনকেইটা চেপ্টাৰৰ পৰা হায়েষ্ট পাৰ্চেণ্টেজ অফ কুৱেশ্যন আহে। চ' তুমি নেক্সট কৰা কি, সেই চেপ্টাৰসমূহ প্ৰথমতে শেষ কৰিবলৈ ট্ৰাই কৰা। এতিয়া চাবা, যিহেতু তুমি এইবাৰ ক্লাছ 12 শেষ কৰিলা, চ' তোমাৰ কি হৈছে, ক্লাছ 12টো মই ভাবোঁ তোমাৰ ভালকৈ কমপ্লিট হৈছে আৰু, কাৰণ ক্লাছ 12 বৰ্ডৰ বাবে সকলোৱে ভালকৈ প্ৰিপাৰেশ্যন কৰে। কিন্তু ক্লাছ 11টো সিমান এটা তোমাৰ প্ৰিপেয়াৰ নাই, সেইটো মইও জানো, কাৰণ ক্লাছ 11টো বহুতৰে বৰবাদ হয়। চ' যিহেতু তোমাৰ ক্লাছ 12টো ষ্ট্ৰং আছে আৰু ক্লাছ 11টো যদিও তোমাৰ ষ্ট্ৰং নাই, তথাপিতো তুমিতো কিবা অকণ পঢ়িছিলা, চ' চালে মনত পৰি যাব। চ' সিমান ভয় কৰিব লগা নাই, কাৰণ তুমিতো নতুন নহয় যে বস্তুবিলাক নতুনকৈ চাব লাগিব, তুমি সেইটো এবাৰ জানাই, জাষ্ট ৰিভিজন দিব লাগে আৰু নীট অৰিয়েণ্টেডভাৱে এম চি কিউ প্ৰেক্টিছ কৰিব লাগে। চ' মই ভাবোঁ যে তুমি যোনবিলাক হাই ৱেটেজ চেপ্টাৰ আছে সেই চেপ্টাৰসমূহ টুকি ৰাখা। তাৰপিছত তুমি কি কৰা, আমাৰ যোনখন এম টি জি 33 প্ৰিভিয়াছ ইয়াৰ সেইখন কিনি লোৱা, পিডিএফো পাই যাবা, কিন্তু মই চাজেষ্ট কৰিম যে তুমি কিনি লোৱা, ফিজিকেলি বুক 3খন থাকিলে ভাল আৰু। কিনি তুমি কি কৰা, চেপ্টাৰ ৱাইজ তাত প্ৰিভিয়াছ ইয়াৰ কৰা ষ্টাৰ্ট কৰি দিয়া, যিহেতু তোমাৰ হাতত সময় কম, বৰ্তমান চালে তোমাৰ হাতত 1.5 মাহ সময় আছে আৰু যদি এক্সটেণ্ড হৈ যোৱাৰ পিছৰ কথা। চ' তুমি অনলি এন চি আৰ টি আৰু প্ৰিভিয়াছ ইয়াৰত ফ'কাচ কৰা, তুমি থিংকাৰ টিপছো চাব নালাগে বা ৰেফাৰেঞ্চৰতো কথাই নাহে। চ' তুমি অনলি এন চি আৰ টি আৰু প্ৰিভিয়াছ ইয়াৰ কৰা, ফাৰ্ষ্ট তুমি এন চি আৰ টিত চেপ্টাৰটো ৰিডিং দিয়া, আৰু যিকোনো এটা চেপ্টাৰ তুমি এন চি আৰ টিত ৰিডিং দিলা, দেন তুমি প্ৰিভিয়াছ ইয়াৰ কৰিব চোৱা, যোনকেইটা কুৱেশ্যন পাৰা নাই সেইকেইটাৰ চলিউশ্যনটো চোৱা, সেইকেইটা কুৱেশ্যন তুমি টুকি ৰাখা, নেক্সট টাইম যাতে সেইকেইটা কুৱেশ্যন ভুল নকৰা সেইটো লক্ষ্য কৰিবা। তেনেদৰে ফিজিক্সৰ ক্ষেত্ৰতো তোমাৰ ধৰা এটা চেপ্টাৰ যিখিনি নোট বনাইছিলা ক্লাছ 11-12ৰ, সেই নোটখিনি ৰিভিজন দিয়া, দেন তাৰ ফৰ্মুলাখিনি ৰিভিজন দিয়া, দেন তুমি প্ৰিভিয়াছ ইয়াৰখন কৰা। প্ৰিভিয়াছ ইয়াৰৰ হয়তো তুমি কুৱেশ্যন নোৱাৰিবা, প্ৰিভিয়াছ ইয়াৰ গোটেইবিলাক কুৱেশ্যন নোৱাৰিবা, এইটো সাধাৰণ কথা। ধৰা 50টা কুৱেশ্যন আছে, 50টা কুৱেশ্যনত তুমি হয়তো 10টা কুৱেশ্যনে নোৱাৰিবা বা 20টা কুৱেশ্যনে নোৱাৰিবা, সেইটো কিন্তু ভয় কৰিব লগা নাই। চ' তুমি সেই নোৱাৰা কুৱেশ্যনকেইটা চলিউশ্যন চাই লোৱা, চলিউশ্যন ইউটিউব চিউটিউবত পাই যাবা, তুমি গুগলত পাই যাবা, ডাউট নাট আছে পাই যাবা, বা তাৰ পিছফালে চলিউশ্যন লেখাই থাকে, বুজি পালেতো ভালেই তাত। চ' তুমি চলিউশ্যনখিনি টুকি ৰাখা, নেক্সট টাইম যাতে তেনেকুৱা কুৱেশ্যন আহিলে বা তেনেকুৱা পেটাৰ্ণৰ কুৱেশ্যন আহিলে বা তেনেকুৱা ফৰ্মুলাৰ কুৱেশ্যন আহিলে তোমাৰ ভুল নহয় সেইটো লক্ষ্য কৰিবা। এনেদৰে তোমাৰ হাতত যেতিয়া এই 1.5 মাহ সময়টো ভালকৈ ইউটিলাইজ কৰা, চ' মই ভাবোঁ যে তোমাৰ নিজৰ এটা ভাল ৰিজাল্ট হ'ব। কাৰণ চোৱা, তোমাৰ একেবাৰে ডাল ব্ৰেইন নহয়, তোমাৰ ব্ৰেইনত ইতিমধ্যে ক্লাছ 11-12 আছে, জাষ্ট বস্তুখিনি অৰিয়েণ্টেশ্যন কৰিব লাগে। যে এম চি কিউ এক্সাম তুমি আগতে ছাবজেক্টিভ কুৱেশ্যনৰ কাৰণে পঢ়িছিলা, কাৰণ বৰ্ড ছাবজেক্টিভ কুৱেশ্যন আহিব আমাৰ, কিন্তু এতিয়া এম চি কিউৰ বাবে পঢ়িব লাগিব আৰু তাৰ বাবে তুমি এম চি কিউ প্ৰেক্টিচ কৰিব লাগিব। আৰু এম চি কিউ প্ৰেক্টিচ তুমি প্ৰিভিয়াছ ইয়াৰৰ পৰা কৰা, বেলেগ এম চি কিউ বুক এইখিনি সময়ত নালাগে। চ' এইখিনি তুমি যদি নীট এক্সামলৈ ভালকৈ প্ৰিপেয়াৰ কৰা আৰু এইখিনি মই কোৱা ধৰণে ভালদৰে এন চি আৰ টি আৰু প্ৰিভিয়াছ ইয়াৰখিনি কৰা, মই ভাবোঁ যে নিজৰ এটা তোমাৰ ভাল ফলাফল আহিব। আৰু ডিউৰিং দি প্ৰিপাৰেশ্যন, অৰ্থাৎ এই 1.5 মাহত তুমি যিখিনি সৰু সৰু ফৰ্মুলা পোৱা বা যিখিনি সৰু সৰু বস্তু পোৱা যে তুমি পাহৰিব পৰা ধৰণৰ, সেইখিনি তুমি টুকি ৰাখিবা, আমি শ্বৰ্ট নোটছ বুলি কওঁ, সেইখিনি টুকি ৰাখিবা যাতে তোমাৰ এক্সামত যোৱাৰ আগতে সেইখিনিৰ পৰা ডিভিজন দি যাব পাৰা। চ' সেইটো মনত ৰাখিবা, শ্বৰ্ট নোট অলপ বনাবা। চ' এই 1.5 মাহ ভালকৈ পঢ়া,
সপ্তাহ নহবা যে মোৰ চোন একো প্ৰিপেয়াৰেশ্যনে নাই, আমি কেনেকৈ কৰিম বা কি কৰিম পতা হ'ব নালাগে, ডিপ্ৰেশ্যনত যাব নালাগে, ধুনীয়াকৈ একফালৰ পৰা বস্তুবিলাক শেষ কৰি যোৱা, চেপ্টাৰ পৰা দেন প্ৰিভিয়াছ ইয়াৰ কৰা, যিখিনি পৰা নাই টুকি ৰাখা, এনেদৰে তুমি এই ডায়েৰ মাৰ্ট ইউটিলাইজ কৰা, নিজৰ 100% দিয়া, নিজতে ভাল ফলাফল লাভ কৰিবা। ধন্যবাদ।